তো উঠি নিত্র করে ফুরোই হুমি হুমি কই কই যাইবা তুমি সম্পদিয়া যে নাম চিন্ত্রী চক্রপাণী ওলৈ কি কবাণী বুলৈ কত কদাচিত কত প্রেম ভাবে নাম গুণু গাও গোবিন্দ তো দিয়াছি তো করই কৃষ্ণ লীলা জিমতে সুখিলা অপুতো নার ইষ্টন প্রাণ ধরি চক্রবাত পায় শিলাত অবকত করে নিজান প্রবুদ্ধয় এই কথাখিনি নিমিয়জাত কৃষ্ণৰ যিটো গুণৰ চৰিত্ৰ প্ৰকাশ কৰিছে এতিয়া তেওঁ চেৰাশালত থাকোঁতেই পুতনাকেই প্ৰথম বধ কৰিছে সেইটো বিচিত্ৰ লীলা এটা ইমান কোমলীয়া শিশু কালি পৰহি জন্ম হোৱা এটা শিশুৱে কি কৰিছে প্ৰথম পুতনাক বধ কৰিছে আৰু পুতনা উদ্ধাৰহে হৈছে মাতৃগতি প্ৰদান কৰিছে কাৰণ তেওঁ পুতনাৰ স্তন মুখত দিছিল গতিকে পুত্ৰ বা পুত্ৰীয়েহে মাকৰ স্তন গ্ৰহণ কৰে গতিকে কৃষ্ণই পুতনাৰ যেতিয়া স্তন গ্ৰহণ কৰিলে মাতৃগতি লাভ কৰিলে প্ৰথম পুতনা পুতনাক যদি আমি প্রথমতেই আমিও যদি বধ কৰি লব নোৱাৰো তেতিয়াহলে আমি কৃষ্ণক নাপাম বাকি অসুৰ হবা বাদ তেওঁতো বহুত অসুৰ মাৰিলে জন্ম হোৱাৰ পিছৰ পৰাই কিন্তু প্ৰথমতে আমি কুসংস্কার পুতনা হল কুসংস্কার বেয়া যেগুলা সংস্কার সেইবিলাক আমি নাশ করে লব লাগবে বেয়া সংস্কার খিনি নাশ করলে ভাল খিনিয়ে তেতিয়া লগ লব এটা অঘাসুর বকাসুর কিবা কিবি বহুত অসুর চক্রবাত টেটু চেপিয়ে মারিল উপরতে গতিকে এই সকল অসুর তেওঁ বধ করেছিল তেওঁ বিচিত্র লীলা করেছিল আর এই লীলাবিলাক যে করে দেখাইছে তো আমার তাম উভঞ্জ অর্জুন উভঞ্জ লবণ কো ভুঞ্জ গোপীর বহাই উৎসুক যতেক অসুর করে মহিম অরিষ্ট অভধে দু
সমস্ত সর্পকালী হরণী কালী বন বহনে করো প্রাণ কত লীলা করি গোবর্ধন ধরি গোকুল কোকুল এতিয়া এই অসুখ সভা বোধৰ লগতেই তেওঁ লীলাখিনি সোমাই আছে। এতিয়া গোপীসকলৰ যিটো কথা ক'লে ইয়াৰ আগত প্ৰেমৰ যিটো প্ৰেমানন্দ যিটো সেইটো গোপীসকলৰ আছিল, কাৰণ কৃষ্ণই যেতিয়া বাঁহী বজায় বাঁহী বজোৱাৰ পিছত গোপীসকল ৰৈ থাকিব নোৱাৰে। যে কৃষ্ণই বাঁহীটো ফুটা কেইটা, সাতটা নহয়নে, তিনিটা ছটা সাতটা সাতটা, গতিকে এই সাতটা ফুটা বাঁহীটো ক'ব নোৱাৰিব কিন্তু আমাৰ শৰীৰটো আছে। তেওঁ যদি ফুক নামাৰে আমি কিন্তু চৈতন্য অৱস্থাত থাকিব নোৱাৰিম। আৰু এই ফুটাত তেওঁ ফুক মাৰিলেহে আমাৰ লগত থকা এই গোপীসকলে গুপদে বেদ কি শব্দ পান কৰা সেইসকল হ'ল গোপী যি বেদক পান কৰিছে। বেদ কোন? কৃষ্ণৰ নাম, কৃষ্ণ নামে বেদ, সমস্ত বেদৰ সাৰ শব্দটো হ'ল কৃষ্ণ। গতিকে কৃষ্ণ চৈতন্য হিচাপে আমাৰ শৰীৰত তেওঁ এই সাতটা ফুটাত কিন্তু বাংশী বজাই আছে। যদি আমি বিচাৰিব জানিছোঁ তেতিয়াহ'লে আমাৰ ৰাস হৈ আছে, বাঁহী বজি আছে, বাঁহী বজি থকাৰ কাৰণে সেই বাঁহীটো বজি থকাৰ কাৰণে আমি দুআষাৰ আলোচনা কৰিব পাৰিছোঁ। আপোনাৰ সবেও আজি আলোচনা কৰি আছে। গতিকে তাৰপিছতে এটা বিচিত্ৰ লীলা দিলে কালী নিকালী, কালীয় দমন, কালীয় হ্ৰদ, হ্ৰদত এই সাত সাগৰ সাত পাতালৰ পাতালত সাপৰ ৰাজধানী, সৰ্পবিলাক পাতালত আছিল, কিন্তু গৰুণ্ডৰ ভয়ত কালী তাত থাকিব নোৱাৰিলে। চমুকৈ কৈছোঁ, আহি পেলাই এই যমুনা কালীয় হ্ৰদত একেবাৰে দ ঠাইত এই কালীয়ে বাস কৰি আছিলে, আৰু কালী বিষৰ প্ৰভাৱত সেই হ্ৰদটো বিষাক্ত হৈ উঠিছিল। তাত গৰু ছাগলী মানুহ কোনো নামিব নোৱাৰে, বিষ লাগিব, বিষ লাগিব। কিন্তু প্ৰভু ভগৱন্তই কালীক উদ্ধাৰ কৰিবৰ কাৰণে, কালীক য'ত তোমাৰ স্থান তালৈ পঠাবৰ কাৰণেই তেওঁ এই বিচিত্ৰ লীলাটো কৰিছে। আৰু সেই কালী কিন্তু আমাৰ লগতো আছে, কালীৰ ওপৰত নৃত্য কৰিলে, নৃত্য কৰি যেতিয়া কালী দবিল, যেতিয়া দণ্ডৱতে যেতিয়া ভগৱন্তক প্ৰণাম কৰিলে কালীক পঠিয়াই নিৰ্দিষ্ট স্থানলৈ তুমি যোৱা, তেতিয়া কালীয়ে কৈছিল প্ৰভু মই তালৈ যাবলৈ মোৰ ভয় লাগে, মই তালৈ নাযাওঁ, আপুনি বেলেগ স্থান দিয়ক। বোলে কিয়? বোলে গৰুণ্ডৰ উৎপাতত মই তাত থাকিব নোৱাৰোঁ, গৰুণ্ডৰ পালে কিন্তু মোক নাশ কৰিব। তেতিয়া প্ৰভু ভগৱন্তই কৈছিল যে একো চিন্তা নকৰিবা, তুমি তালৈকে যোৱা, মোৰ পদচিহ্ন তোমাৰ শিৰত পৰি আছে, গৰুণ্ডই প্ৰথম সেইটোৱে লক্ষ্য কৰিব, মোৰ পদচিহ্ন দেখিলে তোমাক প্ৰণাম জনাব, তোমাক অপকাৰ নকৰে। গতিকে আমাৰ শিৰতো তেওঁ পদচিহ্ন পৰি আছে। ইয়াত পিছতে ক'লে, কালিৰ পিছতে গোবৰ্ধনৰ কথাটো ক'লে, গুপদে বেদ বৰ্ধন মানে ধৰি থকা, যদি তেওঁ বেদ আমাৰ ধৰি থকা নাই আমি থাকিব নোৱাৰিম। এইটো তাত্ত্বিক বিচাৰটো, শুদ্ধ বিচাৰটো, নাৰায়ণ ৰূপে তেওঁ আমাৰ শিৰত বহি আছে, গতিকে
সেইটোৱে হ'ল গোবৰধনৰ তাৎপৰ্য। গতিকে তাৰ জৰিয়তে তেওঁ আমাৰ এই শুদ্ধভাৱে আমাক এই কথাখিনিকে বুজাইছে যে এই তত্ত্বখিনিহে উপলব্ধি কৰা, কাহিনী আকাৰত তুমি বুজা কিন্তু বুজি পেলাই এই সাৰ বস্তুটো বুটলি ল'লে তোমাৰ পালন কৰিব পাৰিবা, তেতিয়াহে তোমাৰ আধ্যাত্মিকভাৱে তুমি সচেতন হৈ পৰমপ্ৰভু ভগৱন্তৰ চৰণত ভক্তি বাঢ়িব। এইটোৱে হ'ল দৰ্শন। অৰাম দশন উভাৰি কুবলৈ মাৰি কটু পক্ষী ৰংগশালা কান্ধে হস্তিদান্ত লোকক দেখান্ত যেন গোপালি মই কৃষ্ণ বুলি ধরিয়া হামভুলি অয়াসারি মারয় মার ঘন্টা কলারিয়া ভূমিত পারিয়া করই কংখ রায় মারিলা বৈরিক দেখায় লোক কত নাচ নানা সন্দে প্রেমে হুয়া মত কৃষ্ণ লীলা যত আপনি করয়ানু দে লীলাবিলাক আমি শ্রবণ কীর্তন কৰিব লাগিব। আনন্দ মনে যেতিয়া শ্রবণ কীর্তন কৰিম তেতিয়া কি হব, আমাৰ এই সমস্ত ইন্দ্রিয় যিমানবিলাক ইন্দ্রিয় আমাৰ লগত আছে সেই সমস্ত ইন্দ্রিয়বিলাকেই আমাৰ বশ হব। এতিয়া চাৰিটা মাল মাৰ কথা ক'লে, কুবলৈ হস্তি, কুবলৈ হস্তি হ'ল হস্তি কি মদমত্ত যিটো মানে দাম্ভিক, সেইটো আমাৰ নাশ হ'ব। আৰু মালবিলাক কি, এতিয়া এই বস্তুখিনি আধ্যাত্মিক হেৰি আছে, এতিয়া এই মাল চাৰিটা ঈৰ্ষা অসূয়া মদমত্ত স্বৰ, এই চাৰিটা হ'ল মাল আৰু প্ৰভু ভগৱন্তই মাৰিছে। এতিয়া অস্তিক চানু এইবিলাক যিবিলাক আছে সেইবিলাকো একোটা একোটা ডাঙৰ অৰ্থ আছে, বস্তুখিনি আধ্যাত্মিকহে। গতিকে শেষত গৈ কংসক মাৰেগৈ, বস্তু লক্ষ্য কৰিব, কংস হ'ল দুবাৰ বাসনা, বাসনা যাৰ সীমা নাই, পাই থাকিলেও যি হেঁপাহ নুপলায়, কংস সেইটো। আৰু এনে কংসব্দৰ বিষয় সশব্দৰ ত্যাগ, এইটো কংস। এতিয়া এই কৃষ্ণৰ চৰণত যিজনে কায় বাক্য মনে শৰণ গ্ৰহণ কৰি তেওঁ এই গুণলীলাবিলাক যিজনে শ্ৰৱণ কীৰ্তন কৰে সেইজনেহে কি পৰম আনন্দ লাভ কৰিব বা ভগৱন্তৰ কৃপা লাভ কৰিব। আনন্দ মনে এইখিনি আমি শ্ৰৱণ কীৰ্তন কৰি থাকিব লাগিব তেওঁৰ লীলাবিলাক, হয়নে বাৰু?
হে কৃষ্ণ প্রাণ কোরা পুরি ত্রাণ বুলে কত সশকিতে ভকতি প্রভু এতে কো মধুর আবেশে জানিলো সীতে হরি রহে বলি কৃষ্ণতে সমলি মজে মন জীব প্রাণ গৃহ শরীরকু পাশরে সবাকু নরহে কাহাতু জ্ঞান কত মূরতি বিদিত জোড়ায় নয়ন দুই পুলকিত কায় ঈশ্বর কপায় সুখে থাকে মৌন এতিয়া ইমান ধুনীয়া কথা প্ৰকাশ কৰিছে, যিখিনি কথা আমি কল্পনা কৰিব নোৱাৰোঁ। আৰু বাপ সমস্ত আইমাতি সমস্ত যুগটো বেয়া, কলি যুগ। গতিকে এইখিনি ভাগৱতে কোৱা কথাখিনি পালন কৰিবলৈ আমি চেষ্টা অহৰহ কৰিব লাগিব। আৰু অহৰহ আমি সাধু সংগ সৰ্বক্ষণতে আমি নাপাওঁ, কাৰণ শাস্ত্ৰ সিদ্ধান্ত সাধু সংগ কৰিলেহে আমাৰ সমস্ত ইন্দ্ৰিয় বিষয় বাসনা নাশ হ'ব। একেবাৰে সত্য কথা শাস্ত্ৰৰ সিদ্ধান্ত। গতিকে আমাৰ লগত থকা চিতটো আমি চিতটো পৰিষ্কাৰ কৰি ৰখাৰ ব্যৱস্থাটোৱে হ'ল কি, সাধু সংগত কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন। কাৰণ চিতটো নিৰ্মল আৰু পবিত্ৰ, কিন্তু আমাৰ বিষয় ভাৱনাই এই চিতটোক লেতেৰা কৰে। ইয়াৰ পৰা যোৱাৰ পিছত এতিয়া চিতটো পবিত্ৰ হৈছে, পৰিষ্কাৰ হৈছে, কিন্তু ইয়াৰ পৰা গৈ ঘৰ পোৱাৰ লগে লগে আকৌ বিষয়ৰ কথা আহি লেতেৰা কৰিলেই। কিন্তু এই চিতটোক সদায় পবিত্ৰ কৰি ৰাখিবৰ কাৰণে আমি সদায় সাধু সংগ নাপাওঁ। সেইকাৰণেই মহাদেৱে নাৰদক এটা কথা কৈছে যে তোমাৰ সাধু সংগ সকলো সময়তে কৰিবলগীয়া হ'লে এই দহটা ইন্দ্ৰিয়ক মহন্ত কৰিব লাগিব। দশজনৰ মহন্ত একজনৰ হৰি, ইহাৰ তত্ত্বকো লৈও সংগ কৰি মহাদেৱে নাৰদক কৈছে। তেতিয়া কি হ'ব, দহজন ইন্দ্ৰিয়ক, দহটা ইন্দ্ৰিয়ক যদি দহজন মহন্ত বনাব পৰা যায় তেতিয়া সকলো সময়তে আমাৰ সাধু সংগ হৈ থাকিব আৰু এজন হৰিক আমি চিনি পাম। গতিকে আমি তেতিয়া কি হ'ম, আমি নাম লওঁতে নিজে নিজে ৰোমাঞ্চিত হ'ম। যি সময়তে আমি নাম নলওঁ আমাৰ পৰম আনন্দ সকলো সময়তে হৈ থাকিব, ৰাস আমাৰ সকলো সময়তে হৈ থাকিব।
সেই রামানন্দতে মুজু হৃদয়ত ভজু হরি ক মনত স্মরে আশিতো ভকতক অদেখিল মাত্রকে তিনিও জগত যত গৃহ বাস বিষয় বিষা বিলাস দেখে সমস্তকে মিশা কৃষ্ণৰ চৰণ সেৱাত হেমন মুকুটিকো নাই শুনিলা নিপতি কৃষ্ণ তো ভকতি করন্তে পরম সুখ অপয়াসে হয় নাহি ধন নলাগে গাঁত দুঃখ লগত একোৱে এই নিজৰ যিটো খৰি এতিয়া আমি ইমান আপডাল কৰি ৰাখিছোঁ ক'ৰবাত মানে কিবা দুখ পাইছোঁ নেকি ভালকৈ খালেহে শৰীৰটো ভালে থাকিব শৰীৰটোৰ কাৰণে কিমান চিন্তা কৰি আছোঁ শৰীৰটোৰ কাৰণে আজি নকৰিবলগীয়া কৰ্ম কৰিবলগীয়া কৰ্মকো আমি নকৰোঁ কিমান কি কৰি আছোঁ কিন্তু এই শৰীৰটো ইয়াতেই থৈ যাব লাগিব পঞ্চভূতত এই শৰীৰ বিলীন হৈ যাব যাব কি আত্মা গতিকে আত্মাক জানিবৰ কাৰণেই ভাগৱত পৰীক্ষিতক সেইকাৰণে সুখকে প্ৰশ্ন কৰিছিল যে মই তোমাক যে সাত দিন সাত ৰাতি ভাগৱত ক'লোঁ তুমি কি বুজিলা প্ৰশ্ন কৰিছিল যে তোমাক আৰু কিবা ক'ব লাগিব নেকি বোলে গুৰুদেৱ মোক আৰু একো প্ৰয়োজন নাই কিন্তু মই এই সাত দিন সাত ৰাতি এই বাৰ স্কন্ধ ভাগৱত মই শুনি মই এটাই বস্তু বুজি পালোঁ তেতিয়া মহামুনি শুকু আচৰিত হৈছোঁ হে সাত দিন সাত ৰাতি ক'লোঁ বাৰ স্কন্ধ ভাগৱত ক'লোঁ এটাও কথাহে তুমি জানিলা বোলে কি জানিলা বোলে মই পৰীক্ষিত নহয় মই আত্মাহে গতিকে আত্মা অবিনাশী আত্মাৰ জন্ম মৃত্যু নাই গতিকে মোৰ মৃত্যুলৈ ভয়ো নাই আত্মাটো নমৰে সেই কথাটো জনাবৰ কাৰণে এই দ্বাদশ স্কন্ধ ভাগৱত আৰু সেইটোকে উপলব্ধি পৰীক্ষিতে কৈ তৰি গৈছিল আৰু সেই তৰণটোকে আমাক কৰিবলৈ দিছে সেইকাৰণে বিভিন্ন উপদেশৰ জৰিয়তে আমাক এই বিষয়সম্ভোগৰ কথাখিনি কৈ আছে হৰেম নকৰি প্ৰবন্ধ অসিন্দৈ কৰ্ম বন্ধ পুৰুষে নজানো তাক নারায়ণ
ধরে তোর ওই মায়া কো সংসার তারণ কৃষ্ণর শরণ শরণ পক্ষী তাত কহিল পৈতৃকে নিপতিয়েকে এরাইব মায়ার ইয়াতেই আমি জীবন্ততেই মায়া তৰিব পাৰিম বুলি পেলাই ইয়াত প্ৰবুদ্ধ হৈ কৈছে ৰজাক কৈছে ৰজাক কোৱা মানে আমাক কৈছে এতিয়া মহামুনি শুক যি ভাগৱতৰ বক্তা তেওঁ কোনো মায়াত নাই নিমায়া সেইকাৰণে ঘোষাত দিছে যে মই নিৰ্গুণত আছোঁ নিৰ্গুণত থকা স্বত্বেও ভাগৱতৰ শ্লোকে মোৰ মন মুহিলে মোহাৰ কাৰণেই মই ভাগৱত ক'বলগীয়া ক'বলগীয়া হ'ল ইমান অৰ্ণিত ইমান সুমধুৰ ভাগৱত ইয়াৰ অৰ্ণিত যিসকলে পান কৰিছে সি অন্য অৰ্ণিতৰ কথা চিন্তা নকৰে ঘোষাত ধুনীয়াকৈ দিছে কথাখিনি গতিকে এই মায়াটো সুখৰীয়া তৰাসকলৰ ভিতৰত বিপদ আমোদে তৰিছে তেওঁ ভগৱন্তক শেষত বিচাৰিছে যেতিয়া আশ্চৰ্য বিভূতি যেতিয়া দিলে পৃথিৱীৰ অজস্ৰ গোটেই সম্পত্তিৰ গৰাকী পাতিলে স্বৰ্গলোকৰ গোটেই সম্পদৰ গৰাকী যেতিয়া পাতিলে তেওঁ যেতিয়া ঘৰত গৈ দেখিলে যে একেবাৰে জয় জয় ময় ময় নিজৰ ঘৰকে চিনি নাপায় নিজৰ পত্নীকো চিনি নাপায় তেতিয়া ভগৱন্তক কান্দি কান্দি কৈছিল যে প্ৰভু আৰু কি লীলা নকৰা তুমি যিমানবিলাক লীলা কৰিলা মই তোমাক কিন্তু এতিয়া এটা বস্তু বিচাৰিম তুমি দিব লাগিব মই একো বিচৰা নাছিলো আজিলৈকে তোমাৰ ঘৰত মই 7 দিন থাকি আহিলো কিন্তু মই একো নিবিচাৰিলো তোমাৰ নামকেই অনগ্ৰ লৈ আহিছো কোনোদিনাখন মই একো প্ৰাৰ্থনা কৰা নাই একো বস্তু বিচৰা নাই কিন্তু মই এতিয়া বিচাৰিম তোমাক তুমি দিব লাগিব দাবী কৰিছে তুমি যে মোক এইবিলাক ধন দৌলত ঐশ্বৰ্য বিভূতি যে দিলা মোক মায়াত তুমি বন্দী কৰিব বিচাৰিছা এই মায়াত তুমি মোক বন্দী কৰিব নোৱাৰিবা মোক এইটোহে কৃপা কৰা এইটো কিন্তু দিব লাগিব মোক যাতে এইবিলাকৰ মায়াই মোক বশ কৰিব নোৱাৰে অ ৰাম যেন নিমিৰা পুচিলা উপায় কৰিলা তাক প্ৰকাশ হেন শুনি ৰাজা প্ৰজা হবেও পাইলায়ো লাগো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম